হাই ফ্ৰেণ্ডছ, আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে ভেন্দিৰ খুব ধুনীয়া ৰেচিপি এটা। আহকচোন চাই লওঁ কেনেকৈ ৰেডি কৰিলোঁ। ভেন্দিখিনি মই ধুনীয়াকৈ কাট কৰি ল'ম। এতিয়া মই নিমখ আৰু হালধিৰে ধুনীয়াকৈ সানি ল'ম। ভালদৰে লৰাই ল'ব। এতিয়া কেৰাহী এখনত ৰিফাইন তেল অকণমান দি ভেন্দিখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ব। ভেন্দিখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া তেলখিনি অকণমান কমাই ল'ব আৰু ইয়াত পিঁয়াজ, বিলাহী, জলকীয়া, আদা, নহৰু আৰু পিঁয়াজ মই কাটি ৰেডি কৰি ৰাখিছিলোঁ। এতিয়া নহৰু, পিঁয়াজ, আদা এইখিনি ধুনীয়াকৈ অকণমান ফ্ৰাই কৰি ল'ব। এতিয়া ইয়াত জলকীয়া 3টা মই দি দিছোঁ। কাটি ৰখা বিলাহীখিনি মই দি দিম। মই বিলাহী 2টা লৈছিলোঁ। এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ব। এতিয়া মই মছলা লৈছোঁ হালধি, নিমখ, জালুক জিৰা গুড়ি, গৰম মছলা আৰু অকণমান জলকীয়া গুড়ি। এইখিনি মই ইয়াত দি দিম। এতিয়া মই মিক্সি জাৰত ধুনীয়াকৈ পিউৰি এটা বনাই ল'ম। এতিয়া ফ্ৰাই কৰি ৰখা ভেন্দিখিনি মই কেৰাহীত দি দিম। এতিয়া মই পিউৰিটো মিক্সি জাৰৰ সহায়ত ধুনীয়াকৈ বনাই ল'ম। পিউৰিখিনি মোৰ ৰেডি হৈ গৈছে। এতিয়া এইখিনি মই ভেন্দিৰ লগত দি দিম। গেছটো কমাই দিব। ইয়াত মই এটা ইলাচি দিছোঁ। এতিয়া ঢাকনখন মাৰি কিছু সময় ৰাখি থ'ব। ভেন্দিখিনি ধুনীয়াকৈ সিজি যাব। এতিয়া মই অকণমান দৈ দি দিম। দৈ দিয়াৰ আগত যাতে গেছটো চিমত ৰাখে। বেছি গৰম থাকিলে দৈখিনি ফাটি যোৱাৰ চান্স থাকে।
পাৰিলে গেছটো অফ কৰি ল'ব। তাৰপিছত ধুনীয়াকৈ চিমত ৰাখি কিনে বনাব। তাৰ এচামুচ ইয়াত চেনি দি দিব। চেনি দিলে ধুনীয়া এটা মিঠা সোৱাদ আহে। ধুনীয়াকৈ এবাৰ লৰাই দিব। এনেকৈ বনালে আপোনালোকে ৰুটিৰ লগত নতুবা ভাতৰ লগত খাব পাৰে। বৰ ধুনীয়া সোৱাদ এটা লাগে। মোৰ এইখিনি ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক ধুনীয়াকৈ বাউল এটাত ছাৰ্ভ কৰি পেলাই দেখুৱাই দিম। যদিহে ট্ৰাই কৰা নাই প্লিজ এবাৰ ট্ৰাই কৰিব, আৰু ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া মই অকণমান ধনিয়া পাত কাটি ল'ম। ধনিয়া পাতখিনি মই ধুনীয়াকৈ ওপৰত ছটিয়াই দিম। কেনে পালে প্লিজ জনাব। বাই বাই।